নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। এয়া আপোনাৰ নতুন ডিজাইনৰ চেনেল আহিছে, খুব ধুনীয়া ডিজাইন আৰু হালকা হয়, লখো আছে, এইটো হিল আছে, এইটো জয়পুৰী ডিজাইন বুলি কোৱা হয়, এইটো আপোনাৰ ক্লথ আছে ভেলভেটৰ, এইকেইটা আপোনাৰ কাম কৰা আছে, ফিটাও মজবুত হয়, ভাল হয়। আৰু ইয়াৰ চাইজ আছে আপোনাৰ 5, 6, 7, 8 চাৰিটা চাইজ আছে। আৰু দাম আপোনাৰ লিখা আছে, দাম আপোনাৰ 299 লিখা আছে। কম বেছ হৈ যাব, যদি কাৰোবাক লাগে তেন্তে মোৰ লগত যোগাযোগ কৰিব। বক্সৰ পেকিং এনেকুৱা হয়, তো মই হোম ডেলিভাৰী কৰি দিম আৰু কম বেছ হৈ যাব। যদি লাগে মই ডিছক্ৰিপশ্যনত হোৱাটছএপৰ নাম্বাৰ দি দিম, মোৰ লগত যোগাযোগ কৰিব। ধন্যবাদ, জয় অসম।